मूल समस्या तो हल बानपानी बकतार एट अंश आए पूरा एट अंश मैं डिओ जी मथारी ना मथारी तो आम सबको मैं लगतियाल बस्तु आम क्षेत्र आम डिपार्टमेंट फल अलरेडी मैं टीमेट पठिया आम बोर्ड पेल बोर्ड जी पास हम लगे टेक्निकल टी सी पास तो इतिम्य पास आम जानवर मंत्री लगता मैं बार बार डिस्काश कर जिको उपाय आम डिओ मथाई तो कर दिले आम राइज तरच मंत्री की आश्वास दी मंत्री मैं जिम पारो मैं ये काम कर दिए आश्वास ही दी डिपार्टमेंटक कैसे मोर मुखागत क्या बारे ठीक ठाक आम दिहिंग क्षेत्र मथारी अलमान प्रब्लेम आज गड़ाखनिया के धरी क्या कभी एबारे प्राय छोटी टका इतिम्य टेन्डार हो गई और काम आरम्भ हम दिहिंग ब्रह्मपुत्र आटाईकटा इरोशन ये छोटी टका कम क्षेत्र हावड़ा समस्या जनसाधारण सम्पूर्णभवे काम हम आशा कर पे आम ये चाम निश्चय चाम ये जिम्मे आम कम लगे आम बंद हर कारण तो लगे तक आन दिन निचिना आन सरकार आगत जिम टका दिए तक खरच ना आधा खी पेट्रोल जाए क्या समय मते टका एर लगे धोल फेब्रुआर मार्च एन हेरिया टका टका एरीपिने लाभ नए जी कईमान पाते बानपानी है आधा खुआ है टका उड़ी गुस जाए समयम टका दिले कम समयम हो उठ भल हम डिपार्टमेंटक आम खूब जोर दी जी माथमा मथारी लम विषय तो ऊल्सें तीय कथा धराधरी आम बी जी मथारी आज जीकटा ओभार टपिंग से दिशांगरे हमक्य सौरा मथारी क्षेत्र सीखी अलरेडी एस्टिमेट मोर टेबुलते पड़ आस इलेक्शन पाचते आम डिपार्टमेंट आसने रेवेन्यू डिपार्टमेंट कथ पाति दी पारो आनी पे अलग मथाई उपकूल चेस्ा कर अच्छा ये चिंता आप हावड़ा समस्त एट अति गुरुत्वपूर्ण अंचल आज पानी पक्षी अभयारण्य पक्षी अभयारण्य क्षेत्र उन्नति क्षेत्र साधारण राइज दृष्टि आकर्षण कर क्षेत्र और जी जी समूह पक्षी आए अक आम भारत नारत बाहर चीन सार्बेरपरा मजते बहु अभोग आम शुनी और शुना ना आम निजे गम गई तक बहु हाँ चराई तक बध कर कीटनाशक औषध दी अपना समस्या भर गति एक क्षेत्र चराई पानी निगर पक्षी तो संरक्षण व्यवस्था क्षेत्र आज क्या विशेष व्यवस्था लैस एक्टे आम जीव जंतु कथा तो एक्चुअली चिंता करा ना जीत आम मानुर जी प्रब्लेम आदि तक मानु खाने पा ना खेलने पा ना जब रास्ता ना बानपानी टुपुंगी थे सीते आम जड़ित कथा अभी गम पाई और विशेषक तक पक्षी अभयारण्य बनाले तार कारण जी टका अनुमोदन दिया हूँ सही हिसाब से तक चुआ चिता कारण संरक्षण करवस्था कर मात्र दु तीन मानने चांगर सजिए सर हुआ चांगर सजी जो निकी आज तक फरेस्टर एज मानु थे ताले जाबले रास्ता नाथा गति एने पर्या गोटे टका खा पे शेष कर पेल आज ये कथाखार अलग आगते मिटिंग तु ऊल से राइजे मैं कथा कैसे तक कि बारह कोटी ने कि टका तक एक कोटी टकारो कम करा ना गोटे टका आगर विधायक दिनते ये आनी सेभगे गोटे काम आम देखी ते जा आज पक्षी कत पड़े ताले जाबले कोनो धरणर रास्ता ना आपुनि गले सबफल छः सत किलोमीटर खोज काढ़ी जो पक्षी थके ताले जाब लगे ये जो तो सम्भव ना आजिले जी कई आसे सीट जगह आम आज देखा ना पक्षी कत पड़े ठीक है आम जानवे अपनी एक क्षेत्र जो विधायक दिन जिम्मे टका आई टका तक खर्च नहल तार प्रमाण आज राइज कैसे ठीक है कि इतना एक गुरुत्वपूर्ण स्थान पक्षी निजे निजे तक तो रक्षणाबेक्षण दीब लगे हाँ मान अपनी कैसे मानू मानुर प्रथम प्रिफारेन्स कि मानुर लगे पशु गजगजनी थक लगे जो गजगजनी ना मानु नाथ नारे पशु नाथ मानु थे मैं आम बुझीस प्रथम मानुर गुरुत्व दी कि पक्षीको अपनी गुरुत्व दिया उचित गए मैं भाई क्षेत्र निश्चय व्यवस्था ला उचित
আমি বিভাগীয়ভাৱে কথা পাতিব পাৰোঁ এই ক্ষেত্ৰত বিভাগীয় হিচাপে বুলিয়েই নহয় কাৰণ এই ক্ষেত্ৰত আমি ভাবোঁ যে আমি পাটকাই টিভিৰ পৰা আমি আপোনাক এটা পৰামৰ্শ দিব বিচাৰিছোঁ যে এই ক্ষেত্ৰত যিহেতু পক্ষী বা এইটো এটা টুৰিষ্ট স্পট হ'ব পাৰে একচুৱেলি এই কথাটো এনেকুৱা এটা ডিফেক্ট আছে আজি পক্ষী অভয়াৰণ্য কৰিছে বা জীৱ জন্তু অভয়াৰণ্য কৰিছে তেনেকুৱা আমাৰ নেশ্যনেল পাৰ্ক আছে কাজিৰঙাত যিটো নেশ্যনেল পাৰ্কত কোনো মানুহ সোমাব নোৱাৰে সোমাব হ'লে পাছ ল'ব লাগিব যদি তেনেকুৱা এটা অভয়াৰণ্য থ'বলৈ হয় তেতিয়াহ'লে তাত যিখন বিল আছে য'ত চৰাই পৰে সেইখন কিয় তেতিয়া চৰকাৰে দাপত দি আছে এখন অভয়াৰণ্যৰ ভিতৰত কোনো বস্তুৱে তাত ধৰিব নোৱাৰিব তাত তাত যদি তাত মানুহে মাছ মাৰিয়ে থাকে তাত জাল পাতে কিবা কৰে তেতিয়াহ'লে তাত পকী কেনেকৈ পৰিব সেইকাৰণে আপুনি আমিতো এই কথাবিলাক বহুত অনিয়মনীতি আছে আপুনি নিজেও জানে আপুনি নিজেও জানে আপুনি নিজে কৈছে যে অকল পক্ষী ক্ষেত্ৰতো বা এই ক্ষেত্ৰতো নহয় বিভিন্ন স্তৰত বিভিন্ন অনিয়মৰ অনুযায়ী আজি এবছৰ ডেৰ বছৰ ধৰি তাত অকল হাতী বা পক্ষী এনেকুৱা নহয় তাত গঁড়ো আছে এতিয়া গঁড়ো আছে তাত গঁড়ো সোমাই আছে গতিকে সেইখিনি ক্ষেত্ৰত মানে যিটো নিৰাপত্তা দিব লাগে সেইখিনি ক্ষেত্ৰত আমাৰ ঠিকে আছে এই কথাটো হয় তাত অনিয়ম আছে কিন্তু কথা হৈছে কি তাত পক্ষী যিটো থলী কৰা হৈছে তাৰ উপযুক্তভাৱে উচিতভাৱে যিখিনি কৰা উচিত অভাৱহীনে আপুনি পদক্ষেপ কৰা উচিত মই আশা ৰাখিছোঁ যে আপুনি নিশ্চয় এইটো ব্যৱস্থা গ্ৰহণ কৰিব ইয়াৰ পিছতেই আপোনাৰ আপুনি শিক্ষাৰ ক্ষেত্ৰত যিবোৰ মেধাৱী ছাত্ৰ ছাত্ৰী আছে তাৰ তেওঁলোকৰ কাৰণে আপুনি বিশেষ ব্যৱস্থা লৈছিল মঞ্চৰ ফালৰ পৰা এটা স্কীম আছে আজি বুলি নহয় এইটো মই আগৰ পৰা এই ৰাজনীতিত অহা আগৰ পৰা কৰি আছোঁ যিটো নেকি কোনোবা ভাল মেধাৱী ছাত্ৰ যদি ধৰি লওক আমি হাইস্কুল পৰ্যায়ত দিব নোৱাৰোঁ যেতিয়া ধৰি মেট্ৰিকটো পাছ কৰে তেতিয়া যিখিনি সা সুবিধা লাগে কোনোবা ধৰি লওক ভাল মাৰ্ক লৈ পাছ কৰিছে তেতিয়া তেওঁলোকক পঢ়া শুনাৰ কিবা অসুবিধা হৈছে এডমিশ্যন লোৱাৰ পৰা আমি কিতাপ পত্ৰ কিনালৈকে বহু ছাত্ৰ ছাত্ৰীক আমি সেইখিনি কৰি আছোঁ আৰু এতিয়া ধৰি লওক সেই ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে এতিয়া কিবা পৰীক্ষা ফিজ দিব লাগে কিবা কৰিব লাগে সেইখিনিও আহিছে সেইখিনিও আমি কৰি আছোঁ ইমানটো সম্ভৱ নহয় আৰু তথাপিতো যিমান পাৰোঁ দৰিদ্ৰ সীমাৰেখা চাই পিনে যিমানখিনি পাৰোঁ কৰি দিওঁ বহুত ল'ৰা কলেজক এডমিশ্যন দিয়া এইখিনি দৰিদ্ৰ সীমাৰেখা তলৰ মানুহখিনিক কৰিব লগা হয় সেইখিনি কৰোঁ আমি ডাইৰেক্টলি টকা পইচা নিদি পিনে ডাইৰেক্ট কলেজত গৈ এডমিশ্যন দি আমাৰ ফালৰ পৰা কৰাই দিয়া হয় এইখিনি বাৰু বুজিছোঁ আপোনালোকে তেনেহ'লে আপোনাৰ সমষ্টিত আমি জানো যে অসমৰ ভিতৰতে যিখন গ্ৰাম্য ষ্টেডিয়াম ৰাইচাই তাত কৰা হৈছিল আপুনি ক্ৰীড়াৰ ক্ষেত্ৰত আপুনি কি ব্যৱস্থা কৰে একচুৱেলি আমি মাজে সময়ে মই গৈছোঁ তালৈ নিজেও চেষ্টা কৰিছোঁ যে যোৱা সময়ছোৱাত যিবিলাক ফাণ্ড তাত ইউজ কৰা হ'ল সম্পূৰ্ণৰূপে এইখিনি দুৰ্নীতি কৰিলে প্ৰথম যদি চুইমিং পুলটো চাই সেইটো ক্ষেত্ৰত প্ৰায় 6 লাখ টকা আগৰ বিধায়কজনে তাত খৰচ কৰিছোঁ বুলি দেখাইছে কিন্তু 6 লাখ টকাত আমি তাত দেখা পাওঁ যে 1 গাড়ী শিলগুটি আৰু 1 গাড়ী বালিপোৱাৰ বাদে এই চুইমিং পুলটো হৈ ৰখিলে আৰু চুইমিং পুলৰ যিটো নিয়মত বনাব লাগে যিটো আগৰ যিটো ছিষ্টেম কৰিলে চুইমিং পুলটো ওপৰত থাকিব লাগে সেইটো মাটিৰ তলত খান্দি 10 চাইডত মাত্ৰ ৱালটো মাৰি দিলে যিটো কাৰণে তাৰ বেয়া পানীখিনি কেতিয়াবা চফা কৰোঁ বুলি ক'লে উলিয়াব পৰা নাযায় বহুত মেচিন লগাই পিনেহে উলিয়াব লগা হয় সেই পৰ্যায়টোৰ কাৰণে কৰিব পৰা নাই আমি তথাপিতো মই মাজে সময়ে তাত চকু দি আছোঁ মাজতে ফিল্ডখনৰ বাউণ্ডৰীটো আমি গোটেই হেৰ জুৰি পিনে গৰু ছাগলী সোমাব নোৱাৰাকৈ ফেঞ্চিং ভাগি আছোঁ এইখিনি ফিল কৰিছোঁ মাজে সময়ে কিছু সময়ৰ অসুবিধাৰ কাৰণে আকৌ মাজে মাজে এৰা যায় তথাপিতো চেষ্টা কৰিছোঁ এতিয়া কথা হৈছে কি ক্ৰীড়াৰ ক্ষেত্ৰত ক্ৰীড়াৰ কথাটোৱে হ'ল এটা সামূহিক প্ৰচেষ্টা সকলোৱে লাগিব আৰু আপুনি নিজেও জানে আমি জানো যে আপুনি বিধায়ক হোৱাৰ আগতে আমি ফুটবলৰ চেষ্টা কৰিছিলোঁ আৰু বিভিন্ন খেলৰ চেষ্টা কৰিছিলোঁ অসমৰ ভিতৰতে এটা গ্ৰাম্য ক্ৰীড়াৰথলী আছে গতিকে এই ক্ৰীড়াৰথলীটো 24 ঘণ্টা মানে দিনটোৰ বেছিভাগ সময় যাতে ব্যৱহাৰ হয় তাৰ ব্যৱস্থা কৰা উচিত আৰু তাৰ ক্ষেত্ৰত যে বাস্কেটবলৰ কোৰ্ট আছে ফুটবল আছে কিবা আছে এইবিলাক অইন নহ'লেও আপোনাৰ সমষ্টিৰ অন্তৰ বিদ্যালয়সমূহত মহাবিদ্যালয়সমূহত তেওঁলোকৰ সকলো খেলৰ প্ৰতিযোগিতা যাতে হয় এই ব্যৱস্থাবিলাক আপুনি কৰা উচিত আমি চেষ্টা কৰিছোঁ ষ্টেডিয়ামৰ ক্ষেত্ৰত আজি মই নিজৰ কোনো ফাণ্ড নহ'লেও নিজৰ পকেটৰ পৰা ঘৰৰ পৰা পইচা দি পিনে তাত বাস্কেটবল কিনি ভলী নেট ভলীবল ফুটবল
এখিনি যিমানখিনি ফিল্ডখন মেইনটেনেন্স কৰা হাজিৰা লগাই লগাই সদায় চফা কৰা এক কোটি মান টকা এটা স্কিম তাতে দিছোঁ, যাতে মানে তাৰ ভিতৰত আমি মিটিং হলকে ধৰি বাকী এনেকুৱা ধৰণৰ কিবা ফাংচন পতা বা ইনডোৰ যিখিনি খেল খেলা ধূলা খেলিব পৰা হয় তেনেকুৱা ধৰণৰ স্কিমবিলাক বনাইছোঁ, কিন্তু এতিয়ালৈকে পাছ হোৱা নাই। এতিয়া আন এটা আমি এতিয়া আপোনাক সুধিব পাৰিছোঁ যে আপুনি এইটো যথেষ্ট চেষ্টা কৰিছে আৰু বহুখিনি কথা কৰিছে, এতিয়া মানে এটা গুৰুত্বপূৰ্ণ আপোনাৰ প্ৰশ্ন আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এনেকুৱা হৈছে আমাৰ অসমত আপুনি নিজেও এটা বিপ্লৱী সংগঠন আছিল আৰু যিয়ে নহওক এইটো প্ৰতিকূলৰ স্বাধীনতা আছে, এই যি কাৰণতে নহওক তাৰ পৰা আপুনি ওলাই আহিলে, আহি গণতান্ত্ৰিক ব্যৱস্থাত আপুনি মিলি গৈছে আৰু চেষ্টা কৰিছে গণতান্ত্ৰিকভাৱে এটা নেতৃত্ব দিয়াৰ বাবে। গতিকে আপুনি এজন প্ৰাক্তন বিপ্লৱী হিচাপে এই সমস্যাটো কেনেকৈ সমাধান হ'ব বুলি ভাবে? এইটো মই আগতেও কৈছোঁ, এতিয়াও একেটা কথাকে কওঁ, এইটো হ'ল এটাই ৰাস্তা আছে, এইটো হ'ল কি নেতাসকলক মাতি আনি মুখামুখিকৈ আলোচনা কৰিব লাগে, মানে চৰকাৰ আৰু বিপ্লৱী নেতাসকলক মাতি। এতিয়া ধৰি লওক নেতাসকলৰ ভিতৰত দুজনেই আছে, চি এম চি আৰু চেয়াৰমেন, এতিয়া দুইজনে যদি আহি মুখামুখি এটা আলোচনাত বহে তেতিয়াহ'লে নিশ্চয় কিবা এটা ৰাস্তা তাৰ পৰা ওলাব বুলি মই আশা কৰোঁ। কিন্তু কোনোবা মধ্যভোগীৰ মাজেদি গৈ পিনে আলোচনা কেতিয়াও ছাকচেছ হ'ব নোৱাৰে। এই ক্ষেত্ৰত আপুনি কিবা ব্যৱস্থা, চৰকাৰী এটা আপুনি অংশ, আপুনি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে চৰকাৰী অংশ, আৰু আমি জানো যে আমিও কাহিনী আমি দেখিছোঁ যে বহুত এই বিপ্লৱত যাওঁতে সঁচা অৰ্থত অসম বা ভাৰতৰ বা অসমৰ সকলো মানুহৰ উন্নতিৰ বাবেই তেওঁলোকে আগবাঢ়ি আহিছিল বা কিবা এটা ভাল কাম কৰিম বুলি, বিভিন্ন ক্ষেত্ৰত ভুল হৈছে, ভুল হোৱাৰ পিছত বা যি কাৰণে নহওক চৰকাৰ পক্ষৰ হত্যা হৈছে, বেচৰকাৰী পক্ষৰ হত্যা হৈছে। কাৰণ এই কথাবিলাক কোনো এজন অসমৰ মানুহে নিবিচাৰে, কোনো ধৰণৰ হত্যাকাণ্ড কোনো পক্ষৰে নিবিচাৰে, এটা শান্তিৰ বাতাৱৰণ বিচাৰে। তাৰ কাৰণে আপুনি এজন চৰকাৰী অংশ হিচাপে, বিধায়ক হিচাপে কিবা চেষ্টা কৰিছে নেকি চৰকাৰীভাৱে? এইবিলাক চেষ্টা কৰিবলৈ হ'লে চৰকাৰে এটা দায়িত্ব অৰ্পণ কৰিব লাগিব, আৰু খুব সম্ভৱ আমি সেইটো দিশত আগবাঢ়ি গৈ কিবা এটা যে ছাকচেছ হ'ম সেইটো কথা মই নাভাবোঁ। এই ধৰক আমি জানো যে বোকাখাটৰ যিজন জিতেন গগৈ বিধায়ক বা আপুনি নিজেও এজন বিধায়ক হৈছে, আৰু তেনেকৈ কাৰণ ইতিমধ্যে আমি দেখিছোঁ যে সৌ সিদিনা গুৱাহাটীতো সভা হৈছে আৰু গুৱাহাটীত 2 অক্টোবৰৰ মহাত্মা গান্ধীৰ সভাত এনেধৰণৰ যিবোৰ পৰ্যায়ক্ৰমে হিংসাৰ পৰা অহিংসালৈ আহিছে তেওঁলোকক স্বাগতম জনাইছে আৰু তেওঁলোকৰ দ্বাৰা প্ৰকৃত গণতান্ত্ৰিক কাকো হিংসা নকৰাকৈ এটা শান্তিৰ বাতাৱৰণৰ কাৰণে এটা চেষ্টা কৰিছে। আপোনালোকৰ যিকেইজন বিধায়কে বিপ্লৱৰ পৰা ইয়ালৈ আহি গণতান্ত্ৰিকলৈ আহিছে আপোনালোকে আলোচনা কৰি কিবা সেইটো ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আলোচনা বৰ এটা বিশেষ নহয়, হয় মাজে সময়ে এই বিষয়টোৰ ওপৰত কেতিয়াবা ক'ৰবাত এক্সিডেণ্ট এটা হৈছে কিবা এটা হৈছে তেতিয়াহে কথাখিনি ওলায়, এইটোতো আল্টিমেটলি চবেই এটা বুজি থকা কথা আৰু যে এইটো কিবা আলোচনা বেলেগ ধৰণে কৰি পিনে লাভটো নাই, আৰু আজি মই MLA গৈ পিনে আলোচনা কৰি ইয়াত একো আমি পাৰ নেপাওঁ। এইটো হ'ল কি পোনপটীয়াভাৱে ৰাইজেও সংগঠনক আহ্বান জনাব লাগিব আৰু চৰকাৰেও সেইটো ক্ষেত্ৰত যদি অকণমান সহযোগিতা দিয়ে তেতিয়াহ'লে নিশ্চয় এটা কিবা এটা চলুচনৰ পথ এটা ওলাব ইয়াত। যে আৰু এটা এতিয়া শেহতীয়াভাৱে যে আপুনি নিশ্চয় অৱগত গতিকে শইকীয়া আয়োগ গঠন কৰি দিছিলে চৰকাৰে, আৰু এই ক্ষেত্ৰত কিছু তেওঁলোকে নিৰ্দিষ্টভাৱে কিছুমান অভিযোগ যিবোৰ বিভিন্ন সময়ত কিছু ঘটনা ঘটিছে, হত্যাকাণ্ড ঘটিছে, সেই বিষয়ৰ সময়ত তেওঁলোকে ৰায় দিছে আৰু যিবিলাক ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ তদন্ত হ'ব, আৰু এই ক্ষেত্ৰত শইকীয়া আয়োগৰ ক্ষেত্ৰত আপোনাৰ কিবা ক'বলগীয়া আছে? এইটো শইকীয়া আয়োগৰ ক্ষেত্ৰত ক'ব লগা নাই, তেওঁ ধাৰণা কৰিছে, ধাৰণা কোনোবাই চবেই কৰিব পাৰে কিন্তু সেইটোত আমাৰ একো ক'ব লগা নাই। সেইখিনি ক্ষেত্ৰত মোৰ নামো আহিছে শিৱসাগৰ ক্ষেত্ৰত, হয় যে সেইটো কোনে কৰিছে ক'ত কি হৈছে বা মই গৈছোঁনে নাই যোৱা সেইটো মই জানো, যদি কোনোবাই ধাৰণা কৰিলে নহ'ব,
গতি যা ক্ষেত্রে ময়ো প্রতিবাদ করো এই হব না এজন মানুষ যদি ধারণা করে আমি কবলগা কি আছে কোনো তথ্য ভিত্তিক কথা কোয়া নাই একটা ভাবি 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 পিনে একটা ধারণা করেছে সেই উপর কথাখিনি লিখেছে আর সে ধরনের কোনো তেনকা ধরনের কথা হব নয় আর একচুয়ালি আমি যদি বিচার হয় তেতিয়াহলে ভাল কথা আমাক তো বিচার করবলে মূল ক্ষেত্রে বিচার করবলে একেবারে ইজি আছে আজি মোক খুঁজব নালে আমার মিছা মাতিম মই যদি কবাত গৈছো নাই যাও বলে কম কিন্তু মূল লগত যিদিনাখনৰ পৰা মই এই রাস্তাত আহিছো সহস্ত পথে সেইদিনাখনৰ পৰা মূল লগত চৰকাৰী মানুহ আছে তেওঁলোকক সুধিলে গম পাব তাৰমানে এইটো স্পষ্ট তাৰমানে এইটো এটা স্পষ্ট অধিক স্পষ্ট হোৱা ভাল কাৰণ আমি আপোনাক আগতে কৈছোঁ যে গণতন্ত্র ব্যবস্থায় অতি উত্তম ব্যবস্থা আর এই উত্তম ব্যবস্থা আপনি আহিছে আর আপনি শান্তিরে মানুষের হকে কাম করে যাওয়া আমি দেখিছো আর সে আপনার অভিযোগ আহিছে এটা আপনি আমি মই আনন্দিত আপনি মই ভাল পাইছো আপনি স্পষ্টভাবে কথা কৈছে যে যিদিনাখনের পর আপনি অস্ত্র ত্যাগ করেছে আর এটা গণতান্ত্রিক প্রক্রিয়া মিলি যাবলে চেষ্টা করেছে তেতিয়ারপরে আপনার সরকারি মানুষ আছে আমি ঠিকই কৈছো আপনার যদি ধর প্রক্রিয়া হোক আপনার একটা আঙুলিয়া দিছে এই ক্ষেত্রে আপনি স্পষ্ট নাকি যে আপনি এই ক্ষেত্রে কোনো দুঃখী নহয় মই নহয় তার দুঃখী কোনো দুঃখী নহয় কোনো দুঃখী নহয় আর আপনি কব বিচার কোনো মানুহে তাত মোক কব নোৱাৰে যে এই হত্যাকাণ্ডৰ লগত মই জড়িত আছো তাহলে যদি আপনি কব বিচার যে মূল লগত সরকারি মানুষ আছে তেওঁলোকে মোক আপনি কৈছে যে আপনি মিছা মইতো মিছা মাতিম বা মই মিছলি মূল লগত থকা মানুষখিনি কিয় নহয় আপনি আপনি তেনেকে কব কৈছে তেওঁলোকে কক মই গৈছিলোঁ মই তাত আছিলোঁ কোনোবা এটা হত্যাকাণ্ডত যে প্রতিটি মুহূর্ত চারিজন তিনজন মূল লগত সিকিউরিটি আছে গার্ড আছে প্রতিজন আজিও জিয়াই আছে তেওঁলোকক সুধক যে কোনটো হত্যাকাণ্ডৰ লগত মই আছিলোঁ তাৰমানে আপুনি এইটো এটা প্রত্যাহ্বান জনাইছে যে মানে যে এইটো মানে যিটো কথা কোৱা হৈছে আপোনাক বা পেপাৰটো ওলাইছে পেপাৰটো নামে হেতি ওলাইছে দি আছে কন্টিনিউ বা কিছুমান পেপাৰে লিখি আছে মাছমৰীয়া এজনক হত্যা কৰা কথাটো হয় এনেকুৱা কৰি মানে হাত ভৰাই কিবা কৰি আনিলে আমুক তামুক হয় এইবিলাক হয়তো কোনোবা তার তথ্য ইমান ইমানখিনি যেতিয়া জানিছে কোনে কৰিছিল সেইটো তেওঁ জানে তেওঁ মিছা কব নালাগে সেইটো কথা যদি ইমানখিনি যদি দেখিয়ে আছে কেনেকে মাৰিলে কি কৰিলে কি কথা তেতিয়াহলে এইটো কথা জানে আপুনিও মানে আপুনি নিজেও এজন যিবোৰ মানে এনেকুৱা ধৰণৰ ঘটনা হৈছে এই ঘটনাবোৰ তদন্ত হোৱাটো বিচাৰে মই বিচাৰো হওক তদন্ত হওক ইয়াৰ মানে বিচাৰ হওক বিচাৰ হওক দুখীয়ে শাস্তি পাওক হওক আপুনিও বিচাৰে মই বিচাৰো আচ্ছা আপনার আমি ধন্যবাদ জানাইছো কারণ আপনিও জানে এই অভিযোগ আপনাদের আসছে মানে পোনপটিয়া হোক বা বাতরি কাগজে বলছে কোনো ব্যক্তিয়ে হত্যাকাণ্ড কেউ নিবিচারে হয় সরকারের পক্ষ হোক যে হোক বা বর্তমান হয়ে থাকা যি অনুষ্ঠানে বা যিনে নকরক কোনো ব্যক্তিয়ে কোনো এজন নিজের আপনজনক হত্যা বা এনেকা মৃত্যু নিবিচারে আর সে আপনিও কৈছে যে আপনার অভিযোগ আনিছে কিন্তু আপনি কৈছে যে আপনি ইয়াক প্রমাণ করব আর আপনিও বিচারিছে যে প্রত্যেক বিচারের বিচার হোক গতিকে আমি যে নহোক বা আপনার মুকলি মূরিয়া এই ঘটনাবিলাকৰ লগত এনেই কাবাক আঙুলিয়াই দি লাভ নাই আজি চোৱাংচোৱা বিভাগ আছে কিবা আছে সব লাগক লাগি পিনে প্রকৃত তথ্যবিলাক উদ্ধার কৰি পেলক এই কামখিনি কোনে কৰিছে প্রকৃত দোষীবিলাক উদ্ধার কৰক আজি আজি আমার কোনোবা দুটা মানুহক আঙুলিয়াই দি পিনে এনেই বদনামটো আমাক কাবালে খেলি থাকি পিনেতো লাভ নাই প্রকৃত সত্য ওলাব প্রকৃত সত্যটা ওলাই এই ঘটনাবিলাক কোনে কৰিছিল প্রকৃত এতিয়া এইটো নিরাময় হল এনে সন্দেহ করে লাভ নাই সন্দেহ করে লাভ নাই ঠিক আজি কে এন শইকীয়া যিখিনি তথ্য প্রতিবেদনত দিছে তেওঁ কব পাৰিব নেকি তেওঁ এজন কোনোবা সাক্ষী দিব পাৰিব নেকি যে আমুক ঘটনাটোৰ লগত আমুক তাত জড়িত আছিল তথ্য সহকারে তেওঁ দিব পাৰিব নেকি কাবাক নিশ্চয় তেওঁ কাকো দিব নোৱাৰে আজি শুনা কথা কোনোবাই কোৱা কথা সেইটোতো কোনো তথ্য হ'ব নোৱাৰে আৰু দলীয়ভাৱে এতিয়া ইছ্যু আমি সেইটো গম পাই আছোঁ যে বিজেপিয়ে কৈছে ধাৰা সমষ্টিত গুপ্ত হত্যাটো আমি ইছ্যু হিচাপে আমি প্ৰত্যাহ্বান জনাইছোঁ লোৱা তোমালোকে আমিও তোমালোকক সুধিছোঁ যে অসমত এজিপি চৰকাৰ আছিলে কেন্দ্ৰত বিজেপি চৰকাৰ আছিল আদৱানী তাত আছিল তাত আদৱানী আছিল তোমালোকৰ কোনজন নেতাই অসমৰ কোনজন বিজেপি নেতাই গুপ্ত হত্যা প্ৰতিবাদ কৰি পিনে ৰাস্তালৈ ওলাই আছিল বা এদিন ক'ৰবাত কিবা এটা কথা কৈছিল আজি কাবাৰ লগত সুৰ মিলাই পিনে কাবাক কিবা এটা কথা ক'বলৈ গ'লে নহ'বতো
আচ্ছা এই ক্ষেত্রে আরো এজন কৈছে যে এই যিজন অকপতলৰ যিজন প্রাক্তন মুখ্যমন্ত্রী আছিল এই মুখ্যমন্ত্রী প্রফুল্ল মহন্তৰ বিৰুদ্ধে বা মুখ্যমন্ত্রীৰ শইকীয়া আয়োগ তেখেতক খুৱাইছে আৰু ইতিমধ্যে প্রতিখন বাতৰি কাকতত প্রকাশ কৰিছে ইতিমধ্যে তেওঁ প্রেস বিবৃতি দিছে যে তেওঁ গুপ্ত হত্যাৰ লগত জড়িত বুলি কৈছে যিহেতু চৰকাৰখনৰ মুৰব্বী আছিল শিৱসাগৰ জিলাখনতে 61 জনৰ হত্যা হৈছিল আৰু সেই ক্ষেত্রত আপুনি তেখেতক দোষী বুলি কব বিচাৰে বা নিৰ্দোষ বুলি কব নিবিচাৰে কাৰণ সেই সময়ত আপুনি সেইটো সময়ত যে সেইখিনি কবলে মই নাজানো যে এই ঘটনাবিলাক কোনে কৈছে গতিকে মই এতিয়া প্রফুল্ল মহন্তক দোষী নিৰ্দোষী তেওঁক চাৰ্টিফিকেট দিবলৈ মই মানে আপুনি কব কব নোৱাৰিম এইটো বিষয়ে ওপৰত বা এইখিনিৰ কোনো মন্তব্য আপোনাৰ নাই কিন্তু আপুনি স্পষ্ট করে দিয়েছে যে শইকীয়া আয়োগে বা কোনো আয়োগে এনেকে আঙুলি তোলালে নহয় ইয়ার স্পষ্টভাবে তদন্ত করে যে দুঃখী শাস্তি দেব আপনার আপনার কুটকটিয়া আচ্ছা আপনাকে ধন্যবাদ জানাইছো কারণ এই প্রশ্নবোর সাধারণ এই বিষয়খিনির উপর একটা কথা আছে কম যে যেটু আজি গুপ্ত হত্যার কথাটো পুনপটিয়াভাবে প্রফুল্ল মহন্ত জগরিয়া করেছে চাইছো আমিও যে এজন চিফ মিনিষ্টাৰ সেই কথাখিনি সেই সময়ত তেওঁ চিফ মিনিষ্টাৰ আছিলে কাৰণে তেওঁ জগৰীয়া কৰিছে যদি চেম একেই ঘটনাবিলাকৰ কাৰণে আজি যিবিলাক ঘটনা ঘটি আছে তেতিয়াহ'লে বৰ্তমানৰ মুখ্যমন্ত্ৰী জগৰীয়া হ'বনে নহয় হ'ব যদি একেই বিচাৰটো চবৰ ক্ষেত্ৰতে একেই হ'ব লাগে মানে বৈষম্য হ'ব নালাগে বৈষম্য হ'ব নালাগে আজি যদি চিফ মিনিষ্টাৰ কোনোবা এজনৰ অজ্ঞাতত কিবা এটা ঘটনা ঘটিছে তেতিয়াহ'লে যদি তেওঁ নজনাকৈ তেওঁকেই দোষী কৰা যায় তেতিয়াহ'লে সেইটো বিচাৰ হ'ব নোৱাৰে কেয়ন শইকীয়া যিটো বিচাৰ কৰিছে সেইটো আমি বিচাৰ বুলি ক'ব নোৱাৰোঁ আজি মোক মাতিছিলে দুই এটা এক্সিডেণ্টলৈ মাতিছে যোৰহাটৰ কিবা ঘটনা এটা ঘটিছে যিটো ঘটনাৰ কথা মই আজি ডেটলৈকে মই এতিয়াও সেই ল'ৰাকেইটা কোন মই চিনি নাপাওঁ আজিলৈকে যিকেইটা নাম কৈছে মই নামো শুনা নাই কোনদিন আৰু এনেকুৱা এটা তাত তেওঁলোকে তাৰ কমেণ্ট লিখি থৈছে যে আপোনালোকেও জানে যে জয়ন্ত হাজৰিকা ঘৰলৈ মাতি নিছিলে যি সময়ত আমি গৈছিলোঁ সেই সময়ত জয়ন্ত হাজৰিকা সম্পূৰ্ণৰূপে সুৰামত্ত হৈ চিগাৰেট খাই খাই আমাক এই কথাখিনি কৈছিল আপোনালোকে জানে যে আজি দিনটোলৈকে মই চিগাৰেট মদ এইবিলাক হাতত দিছোঁ নেকি চিগাৰেট আপুনি কোনো তথ্য দিব নোৱাৰিব এইবিলাক ক্ষেত্ৰত যে মই এইখিনি ব্যৱহাৰ কৰিছোঁ গতিকে তেনেকুৱা ধৰণৰ কথাখিনিৰ ওপৰতে প্ৰতিষ্ঠিত কৰিছে তেওঁ যিখিনি আজি প্ৰতিবেদন দাখিল কৰিছে গতিকে এইবিলাক কেতিয়াও সত্য হ'ব মানে আপুনি এইটো ক'ব যে শইকীয়া আয়োগৰ যি প্ৰতিবেদন এইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব পাৰে বুলি ভাবে নেকি বা ৰাজনৈতিক এটা কৌশল মানে এইটো হৈছে কি যে তেওঁলোকে এটা সময়ত তেওঁলোকৰ ইস্তাহাৰত প্ৰকাশ কৰি পিনে তেওঁলোক গুচি আহিলে হয় কাৰোবাক দোষী কৰিব লাগিব এতিয়া কাক দোষী কৰিব আজি কে এন শইকীয়া যিজনক বিচাৰ কৰিবলৈ দিছিল সেইজনে বিচাৰ কৰিছে নাই তেওঁলোকে এটা মুহূৰ্তও খবৰ লোৱা নাই আপোনালোকেও এইখিনি তথ্য উদ্ধাৰ কৰিব পাৰে তেওঁ কেনেকৈ বিচাৰ কৰিছে কেওঁ কেনেকৈ গৈছে আজিলৈকে তেওঁক এপইচা পইচাও দিয়া হোৱা নাই গতিকে তেনেকুৱা এজন মানুহে যিখিনি তথ্য দিছে বিশেষভাৱে এইখিনি যদি কৰে তেতিয়াহ'লে কোনোবা এজন চৰকাৰী বিষয়াৰ জৰিয়তে কৰক এজন ৰিটায়াৰ্ড মানুহৰ তথ্যখিনি সত্য নহ'বও পাৰে তেওঁ নিজৰ বিভাগক লগাই তেওঁ গোটেই তথ্যখিনি উদ্ধাৰ কৰিব তাৰমানে আপুনি তাৰমানে ইয়াৰ দ্বাৰা এইটোৱেই মানে আপুনি ক'ব বিচাৰিছে যে শইকীয়া আয়োগৰ যি তদন্ত নিৰপেক্ষ হোৱা নাই নিৰপেক্ষ নাই মানে আইনৰ যিটো উচিত মানে মানে এশ ভাগে যি নিৰপেক্ষ এই নিৰপেক্ষ বিচাৰ হৈছে আপুনিও জানে এই গুপ্ত হত্যাৰ কে এন শইকীয়াই বিচাৰ কৰিবলৈ মাতি নি আছুৱে কি ভুল কৰিছিলে এই কথাটো মোক সুধিছে আছুৰ লগত ইয়াৰ কি জড়িত আছে আপুনি কওকচোন গুপ্ত হত্যা আছুৰ লগত কিবা জড়িত আছে নেকি নাই তাত যিটো কথা বতৰাত সুধিছিলে সেইখিনিত বিশেষভাৱে মোক আছুৱে কি যোগ কি দোষ কৰিছিলে পোনপটীয়াভাৱে মই যিটো দেখা পালোঁ তাত এজ এ পিক জগৰীয়া কৰিবলৈ একদম মূৰৰ পৰা টানি আনিব বিচাৰিছে তেওঁলোকে আৰু আল্টিমেটলি লাষ্টত প্ৰতিবেদনত তাকেই প্ৰতিষ্ঠা কৰিছিল তাৰমানে এইটো ৰাজনৈতিক এক কৌশল কৌশল মানে এটা আহিলে নিৰ্বাচনৰ আগে আহিলে যিহেতু তেওঁলোক দুৰ্নীতি একেবাৰে লুতুৰি পুতুৰি হৈ গ'ল ইয়াৰ পৰা উদ্ধাৰ পাবলৈ বেলেগ পথ নাই গতিকে এই এনেকুৱা ধৰণৰ পথবিলাকেই লৈছে মানে চলে বোলে কৌশলে এ জি পিক বহাই দিলে তেওঁলোকে
আর আপনার উপর কবলগা কোনো নাই কথা কথা হইছে যে রেজিক সুমার কই দিব চাইছে তারপর আর এটা তো এটা ঠিক আপনি অধিক স্পষ্ট হওয়ার কারণে আমিও অতি আনন্দিত যে এই কথাবিল হওয়ার রাইজে আপনার পুনপটিয়াকে আসবলে সুধিব নয় কিন্তু এটা সন্দেহ কিছুদিন আগতে আমি এই কথা আপনি যে কথা কইছে আমি আনন্দিত এই কথা মিলিছে আপনার প্রাক্তন ডিজিপি নিশিনাথ সাংকাকটি ভিতরে একজন সৎ ব্যক্তি এটাও স্পষ্টভাবে কৈছে যে এনেকে দুদুমুদ হব না যদি কোনোবা এজন দোষী বিচার হব লাগে আর দোষী হয় নে নহয় সরকারে কব লাগে আর যদি দোষী বিচার করে শাস্তি হব লাগে হয় নহয় সন্দেহ আওতাত রাখব না এই কথা নিশিন সাংকটিও কৈছে আর এনে অভিযোগ করলেই এজন মানুষক এই দুঃখটা জাপি দিয়া উচিত ইতিমধ্যে আপনি আপনার উপর শৈকীয়া আয়োগের মানে প্রত্যক্ষ হোক পরোক্ষভাবে যে আঙুলি চুয়াইছিল এই বিষয়ে স্পষ্টভাবে আপনি উত্তর দিছে এই ক্ষেত্রে আপনি নিজেও কৈছে যে আপনি প্রত্যাহ্বান জানাইছে যে সেই সময় মূলত থাকা বিষয়াবিল বা যে সুদক আর আপনি কৈছে যে ইয়ার বিচার হোক আর শাস্তি হোক আমি স্বাগতম জানাইছো আপনার এই কথা বানপানী হল যে বিভাগ গৈ পোৱা আগতে মই তাত আগতে উপস্থিত থাকো যে কবাত পানি বাগরিছে আমি মূল গাড়িতে বস্তা লেবার সব লৈ গৈছো লগেলগে আমি মানে সেইখিনি বাকি বিভাগীয় রাইজ আহি পোৱা আগতে আমি কামখিনি করে শেষ করে পেলেছো সেইখিনি মানুষখিনি দেখিছে কাম কাজখিনি ধর খেতি বাতির ক্ষেত্রে আজি কঠিয়া দিয়া আমি আগতীয়াকে সব ক্ষেত্রে প্রস্তুত করছো এটা বানপানী আহি যেখানে প্রয়োজন হবো আমার সেইখানে আগতীয়াকে আমি প্রস্তুত করে তেওঁলোকক সময়মতে আমি সেইখানে কথা কাম করব পাইছো দিব পাইছো বস্তুবিলাক মেডিকেল সাইডটো বানপানী আহিছে দৰৱ পাতি লাগিব আগতীয়াকৈ আমি ষ্টক কৰাইছো বিভাগক কৰ্মী যাতে সময়ত মানে কোনো ধৰণৰ প্ৰব্লেম নহয় কাম কাজৰ ক্ষেত্ৰত বা বিভাগৰ কাম কাজখিনি নিৰীক্ষণ কৰাৰ ক্ষেত্ৰত আজি ৰাস্তা এটা বনাইছে ৰাস্তাটো কেনেকৈ হৈছে কি হৈছে ভালকৈ হৈছে নাই আমি সেইখিনি মই মোৰ ফালৰ পৰা একদম ধুনীয়াকৈ নিৰীক্ষণটো কৰি আছোঁ যে তাত মই নিজে যাওঁ ঠিকাদাৰৰ লগত কথা পাতোঁ ক'ৰবাত অকণমান গণ্ডগোল হৈছে সেইখিনি বুজাইছোঁ যে কেনেদৰে কৰিব লাগে সেইখিনি ক্ষেত্ৰত কৈছোঁ তেওঁলোকক মানে সকলো ক্ষেত্ৰতে উপযুক্তভাৱে পৰ্যবেক্ষণ আপুনি কৰি আছে বুলি কৈছে সেইটো ৰাইজে খুব ভাল পাইছে হয় সাধাৰণতে আমি দেখোঁ বা আগতীয়াকৈ আমি যোৱা কালচোৱাত আমি কিছু কথা লক্ষ্য কৰোঁ যে এজন নিৰ্দলীয় বিধায়কক চৰকাৰী আঁচনিসমূহ কার্যকরী করার ক্ষেত্রে বহুত বাধা সম্মুখীন হব লাগে আর এই ক্ষেত্রে আপনি সরকারি আঁচনিসমূহ সম্পূর্ণ করা কিনা বাধা পাইছে একচুয়ালি যেটু হয়েছে যে শিবসাগর জেলার ক্ষেত্রতেই কম আমার যখন আমার জনপ্রতিনিধি বিধায়ক আছে যে যিকোনো আঁচনি অহার ক্ষেত্রে আমি সম বিতরণ করছো আটাইকিটা সমষ্টিতে ইয়াত কোনো কোনোবা এজন সরকারি পক্ষ বিধায়ক পয়সা আমি 1 কোটি টাকা পাইছো ছজনে সমানে ভাগ করে লো যিকোনো ফান্ডৰ পৰা বা চাকরি 10টা ওলাইছে সেইটো আমি ছজনে সমানে ভাগ করে লৈছো বিশেষভাবে মই যেটো দেখা পাইছো কাম কাজ যদি কৰিবলে ইচ্ছা থাকে তেতিয়াহলে দলীয় নিদলীয় কথাটো তাত নাহে সেইটো হল কি যে বিভাগৰ ফালৰ পৰা এস্টিমেট বনাই নি ফাইলখিনি আগবঢ়াই লৈ যোৱাটোৱে মেইন কাম ডাঙৰ কথা যদি এইখিনি লৈ গৈ ডিপাৰ্টমেণ্টক দিব পাৰে ডিপাৰ্টমেণ্টে তেতিয়া গম পায় যে ইয়াত কিবা এটা দিব লাগে নিশ্চয় এইটো ক্ষেত্ৰত আমি কোনদিন কোনো এটা বিভাগৰ পৰা আমি বঞ্চিত হোৱা নাই নাই এই ক্ষেত্ৰত আপোনাৰ ঠিকে আপুনি উত্তৰ দিছে কিন্তু এই ধৰক আগতে আমি দেখিছোঁ যে বৰ্তমান গোটেইবিলাক ৰাজনৈতিক দলেই এটা দুর্নীতির অভিযোগ আনিছে বর্তমান সরকারখান আপনি নিজেই সরকারখন ভিতরের পর দেখেছে বিধানসভা দেখিছে বিভিন্ন পর্যায়ের দুর্নীতি হয়েছে নোহা নহয় এটা বাস্তব সত্য শিক্ষার ক্ষেত্রে আন ক্ষেত্রতে হয়েছে আর এই দুর্নীতি যে হয়েছে বিভিন্ন ক্ষেত্রত বা আমার জেলাখনতে শিক্ষা শিক্ষক সকলে দরমা পোৱা নাই বহুদিনের পর আর বহুখানি অনীতি হয়েছে বহুত এক্সেস টিচার আছে আগর সরকারের আগর বিষয়ার এই অনিয়ম অনীতির বাবে এই ক্ষেত্রে আপনার কিনা কবলগিয়া আছে শিক্ষকৰ ক্ষেত্ৰত আমি এই আলোচনাটো যিকোনো সমস্যাটো যিকোনো উপায় সমাধা কৰাটো চেষ্টা কৰিছোঁ যিহেতু মই নিজাববীয়াকৈ উদ্যোগ লৈও এছেম্বলিৰ ভিতৰতে আমাৰ 6জন এম এল এ বহি আমি আলোচনা কৰিছোঁ যে এইটো কেনেকৈ সমাধা কৰিব পৰা যায় শিৱসাগৰ আমাৰ 6জন সেইখিনি ক্ষেত্ৰত মই প্ৰায় উদ্যোগ লওঁ যে প্ৰত্যেকজনকে ঘৰে ঘৰে গৈ মাতি আনি যোগাযোগ কৰি তেওঁলোকক একেঠাইতে বহাই আমি আলোচনা কৰিছোঁ বাকী চিফ মিনিষ্টাৰ লগতো শিক্ষামন্ত্ৰীৰ লগতো তেনেকৈ 2-3বাৰ বহা হৈছে এই বিষয়খিনিৰ ওপৰত গতিকে ইয়াত আমি বিভিন্ন উপায়বিলাক অৱলম্বন কৰিছোঁ যে সমস্যাটো সমাধা কৰিব লাগে ইয়াতে কথা আছে কি যে
আমি সবে লগ হলেও আমার নির্দিষ্টভাবে মানুষজনের যাক আগত হয়ে যায় ভুল ভাগটির কারণে কিছু মতাদক্ষতা আছে। ঠিক তেনেদরে আজি আমি গোটেখিনি সন্মত হওয়ার পাছতো ধর আমার সিপিআই দলের নেতা দুপদ মহাদেব কিছু ক্ষেত্রে অবজেকশন করেছে, কিছু ক্ষেত্রে ধর আমার ইনচার্জ মন্ত্রী পুনম গগৈ ডাবরিয়াও সেইখিন ক্ষেত্রে কিছু ক্ষেত্রে মত পার্থক্যটা আছে। এইখিন হয়েছে, তথাপিও আমি সবে সমিল মিলে কথা পাতি আমি কিছু ডিসিশন দিছিল। যদি মানে শিবসাগর ইমান এক্সেস টিচার দি যা যায় তাহলে বাকি ডিস্ট্রিক্টবাকে অবজেকশন আনব, সেই কথাটা কয়ে আছে। আমি আর বাকি যে ফিক্স পে কথাটা আমি সেটাও পাতিছিল যে একটা ফিক্স পে দিয়ে রাখি লাগে। শিক্ষকসলর মাজতো কিছু মতানৈক্য আছে, এইখিন ক্ষেত্রে যদি দেখা গেছে তোলোর মাজতো দুটা পয় আছে, কোনোবাই লয় কোনোবাই নলয়। এই কথাখিনি কারণে আজি এই সমস্যাটা সমস্যা হয়ে পড়ে আছে। বিশেষভাবে এইখিন ক্ষেত্রে মানে বিশেষভাবে এই কারণে বেশি জোর দিল, কারণ যখন দিনত এই ঘটনাবিলা ঘটিছিল এক্সেস টিচার দিছিল আজি ইয়াত আছে, এইবিলাকৰ দায়িত্ব তেওঁলোকে লব লাগে। আজি আমার কটকী ছাৰে হোক, প্রদীপ হাজরিকায় হোক, তেনেকে যিকেইজনে এইখিনি সময়ত চাকরি দিছিল তেওঁলোক আছে ইয়াত। এতিয়া এজিপি দিনত দিছে যদি তেওঁ আছিল, কংগ্রেসের দিনত কটকী ছাৰ আছে, গতিকে তেওঁলোক আছে, তেওঁলোকে এইখিনি যিটো সময় যিটো কৰিছিল সেইটো লব লাগে দায়িত্বটো। মইতো বাৰে লাষ্টত মিটিংখন সেইটোৱে কৈ আহোঁ যে আপোনালোকৰ দিনত হৈছিল, আপোনালোকে এটা সলিউশন এটা কিবা কৰিব লাগে। যিটো কাৰণত আপুনি ঠিকেই কৈছে যে শিক্ষা ব্যৱস্থাটো খেলিমেলি হৈছে, আমিও পাইছোঁ এখন স্কুলত মোৰ সমষ্টিতে যে তিনিজন শিক্ষক দি থৈছে, প্ৰধানজনে দৰমহা পায় আৰু দুজনে দৰমহা নাপায়, যিটো কাৰণত আজি প্ৰধান শিক্ষকে অফিচৰ কামত গুচি অহাৰ পাছত বাকী শিক্ষক দুজন হয়তো দৰমহা নোপোৱাৰ কাৰণে স্কুললৈকে নাযায়। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট ক্ষয়ক্ষতি হৈছে তাৰ কাৰণে, আৰু শিক্ষা ব্যৱস্থাটোত আৰু বহুখিনি আছে যিটো কাৰণে আজি এপইণ্টমেণ্ট দিব পৰা নাই। এতিয়া মোৰ সমষ্টিত চাইছোঁ মই, তাতে আমাৰ ছাবজেক্ট টিচাৰবিলাক নাই, কোনোবা এখন স্কুলত ছায়েন্সৰ টিচাৰ নাই, ছায়েন্সৰ টিচাৰ নাথাকিলে বাকীকেইজনে পঢ়াব নোৱাৰে, ক'ৰবাত হিন্দী টিচাৰ নাই, হিন্দী টিচাৰ নথকা মানে বেলেগ টিচাৰে হিন্দী পঢ়াব নোৱাৰে, এই কথাখিনি আহিছে। মেথছৰো নাই তেনেকুৱা ক'ৰবাত ক'ৰবাত, আজি এতিয়ালৈকে এপইণ্টমেণ্ট দুটা দিব পৰা নাই, বহুত ডাঙৰ এটা খেলিমেলি হৈছে শিক্ষাটো। আমি যিমানখিনি পাৰোঁ মোৰ পৰা ক'ত কি লাগে কি আছে কি নাই সেইখিনি মই ওপৰলৈ গোটেইখিনি কথা জনাইছোঁ। আমি আমি বহুত সময় আপনার লগত কথা পাতিলো পাটকা টিভির ফালের পর, আর আপনি ইমানখিনি সময় আমার আপনার আমাক দিয়ার বাবে ধন্যবাদ, আর প্রশ্ন সমূহ পূর্বতীয় উত্তর আপনি দিছে আমার দর্শকরা নিশ্চয় লাভ করেছে। ভবিষ্যতে যিকোনো বিষয় থাউরা সমষ্টির অসমৰ এজন সচেতন নাগরিক হিসাবে এজন বিধায়ক হিসাবে অসমৰ সমস্যা সমূহৰ সমাধান করার অর্থত পাটকা টিভির পর আপনার আকৌ লগ পাম আশা রাখিছো। আমি আপনার আমাক সময় দিব আর আজির এই সময়ের বাবে আপনার পাটকা টিভিলে ধন্যবাদ জানাইছো, নমস্কার। আজিলো ইমানেই, দ্রুত হবল আর সত্য বাতরির সাই থাকুক পাটকা টিভি।